আমি আপাহঁতৰ ঘৰত আৰু আজি বিয়া কালি আছিলে জোৰোণ আপোনালোকক মিলি ব্লগত দেখা লৈ সকলোখিনি জোৰোণৰ বিয়া আপোনালোকক তেন্তে আহক তেতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এয়া হৈছে বিয়া ঘৰত ৰাতিপুৱাৰ পৰিৱেশ এজনী হৈছে আমাৰ বা ছোৱালী ডাঙৰ বা অৱশেষত বিয়া বিয়াকে আজি হৈছে বাৰ বিয়া আৰু আমি ৰাতিপুৱা সময়ত এয়া বেলুন ফুলাই লৈ অলপ ধেমালি কৰি আছিলোঁ তাৰপাছত মোৰ মানে অলপ চৰ্দি লাগি আছে চ' মাতটো অলপ বগা নিচিনা লাগিছে চাগে আপোনালোকৰ একো নাই বাকী ভিডিঅ'টো চাই থাকক কেনেকুৱা লাগিছে কমেণ্ট কৰি যাব আৰু যদি নতুনকৈ আহিছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব দেই আৰু লাহে লাহে এয়া মানুহ আহিছে বিয়া ঘৰলৈ সেইকাৰণে ভাবিলোঁ ময়ো ওলাই ল'মগৈ তাৰপাছত এয়া ফাইনেলি হৈ গ'ল আমাৰ ওলাই কেনেকুৱা লাগিছে জনাব দেই তাৰপাছত এইয়া হৈছে আমাৰ একেবাৰে টিকলি ভণ্টিজনী আৰু ইমান মৰম লগা দেখিবলৈ গৈছোঁ নহয় আৰু তাই ইমান নাচি থাকেও কিন্তু মই নাচিবলৈ মতে ভিডিঅ'টো নানাছিলে আমাৰ কইনাৰ পিছে বহুত লাজ দেই ফটো মাৰিবলৈ কাৰণে বেছিকৈ ফটো মাৰিবলৈ নাপালোঁ সময়ো নহ'ল তেনেকৈ একদম দৰা এতিয়া আমি সকলো দৰাক আদৰিবলৈ সাজু হৈ আছো আৰু আজি বিয়াখন দেখিছে দৰালি সেইটো কাৰণে আজি দৰা তোমাৰ পৰি आओ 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 বিহু চাই সোনকালে কৰি দিলো কাৰণ পিছদিনাখন মই এফালে যাবলগীয়া আছিলে কইনা বিদায় দিয়া মুহূৰ্ত মই চাবলৈ নাপালোঁ দুখো লাগিছে সেই গাই আকৌ ভাবিছোঁ চাগে মই আকৌ ক'ত আহিলো আৰু এয়া মই আহিছোঁ আজি নিমাতীঘাটলৈ মানে নিমাতীঘাটলৈ এতিয়া আমি গৈ আছোঁ ভাইটিৰ লগত মোক সোনকালে বিয়া ঘৰৰ পৰা ডাইৰেক্ট হৈ আহিছেগৈ আৰু বিয়া আছিলে আমাৰ ডেৰগাঁৱত ডেৰগাঁৱৰ পৰা মই যোৰহাট নিমাতীঘাটলৈ আহিছোঁ কাৰণ আজি আমি কলেজৰ সকলো বান্ধৱী আৰু ছাৰ মেম মাজুলীলৈ যাম আমাৰ ফিল্ড ষ্টাডিৰ কাৰণে তো বাকী ভিডিঅ'খিনি লাহে পাই থাকিম আৰু শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ